মমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ কাৰণে এটা পাঠ লৈ আহিছোঁ, সামতলিক জ্যামিতি উচ্চ মাধ্যমিকৰ। কিন্তু কথা হ'ল কি, সেই চেপ্টাৰটো ইতিমধ্যে মই এটা অনুশীলনী এৰি থৈ গৈছিলোঁ, 8.3। আৰু কিয় এৰি থৈ গৈছিলোঁ তাৰ কাৰণটো মই কওঁ, শুনা। যোৱা বছৰ পেণ্ডেমিক ছিটুৱেশ্যনৰ কাৰণে তোমালোকৰ বিদ্যালয়ৰ ক্লাছবোৰ নহ'ল, বহুত বিদ্যালয়ৰ কোৰ্চে আগনাবাঢ়িলে। সেইকাৰণে চৰকাৰে এটা সিদ্ধান্ত ল'লে যে তোমালোকৰ পাঠ্যক্ৰমত 30% কোৰ্চটো কমাই দিব। এতিয়া কমাই দিয়াৰ লগে লগে কিছু কিছু চেপ্টাৰ তোমালোকৰ বুকত থকা আমি পঢ়িব নলগা হ'ল, নহয়নে বাৰু? আৰু তোমালোকৰ জ্যামিতিৰো এই 8.3টো নালাগে বুলি ক'লে, নালাগে বুলি কোৱাৰ লগে লগে মই তোমালোকৰ কাৰণে ভিডিঅ' নবনালোঁ, সেই চেপ্টাৰটো এৰি থৈ গ'লোঁ। কিন্তু এতিয়া আকৌ নতুন পাঠ্যক্ৰম আৰম্ভ হৈছে, এতিয়া তোমালোকৰ কাৰণে, যদিও তোমালোকৰ বন্ধ হৈ আছে, আকৌ খুলিব। গতিকে তোমালোকৰ এতিয়া আকৌ গোটেই হোল কোৰ্চ পঢ়িব লাগিব। গতিকে আমি যিবিলাক এৰি থৈ গৈছিলোঁ তাৰ ভিডিঅ' আমি তোমালোকৰ কাৰণে এতিয়া প্ৰস্তুত কৰিব লাগিব। গতিকে আজি তোমালোকৰ কাৰণে 8.3 অনুশীলনী আৰম্ভ কৰিম। আৰু চোৱা, তোমালোকক মই আৰু এটা কথা কৈছোঁ, যে মই তোমালোকৰ কাৰণে প্লে'লিষ্ট বনাই থৈছোঁ, তোমালোকে জানা প্লে'লিষ্ট মই বনাই থৈছোঁ। আৰু এই প্লে'লিষ্টৰ লগত মই এতিয়া যিবোৰ নতুনকৈ ভিডিঅ' তোমালোকৰ কাৰণে তৈয়াৰ কৰিছোঁ, সেইবোৰ লগত মই লগাই লগাই গৈ থাকিম। তোমালোকে কেৱল চোৱা, তোমালোকে এফালৰ পৰা চাই যোৱা, যাতে তোমালোকৰ কোনো কষ্ট নহয়। আৰু মই এই অনলাইনৰ যোগেদি এটা প্লেটফৰ্ম মই সৃষ্টি কৰিবলৈ চেষ্টা কৰিছোঁ, মানে এনেকুৱা ধৰণে যাতে তোমালোকে কোনো টকা পইচা ইয়াত খৰচ নহয়। তোমালোকে প্ৰায়ে দেখিছা অনলাইনৰ যোগেদি বহুতে কি কৰে, যে তোমালোকে পইচা পে' কৰিব লাগে, তেতিয়া তেওঁলোকে চেনেলটো খুলি দিয়ে, বিভিন্ন অংকই হওক বিজ্ঞানই হওক। মই সেইটো কৰা নাই, কাৰণ মই তোমালোকৰ সৰ্বাংগীন উন্নতি, যাতে তোমালোকে সকলো কথা অনলাইনৰ যোগেদি শিকিব পাৰা, সেইটো ব্যৱস্থা কৰিছোঁ। সেইকাৰণে তোমালোকে কি দশম কি নৱম, মই বস্তুটোখিনি যিহেতু অলপ লাহে লাহে কৰিছোঁ, কাৰণ সম্পূৰ্ণ মই কামটো অকলে কৰিবলৈ অলপ অসুবিধা হয়, লাহে লাহে কৰি আছোঁ। কিন্তু তোমালোকে সম্পূৰ্ণ মোৰ ওপৰত ভৰসা কৰিব পাৰা, বস্তুবিলাক তোমালোকে কেৱল চাই যোৱা, কোনো অসুবিধা নাই। মই তোমালোকৰ প্ৰশ্ন উত্তৰো মই যথাসময় দি আছোঁ যেতিয়াই পাৰিছোঁ। এতিয়া তোমালোকৰ কাৰণে মই অনুশীলনীটো আৰম্ভ কৰোঁ, তোমালোকে অলপ মন দিয়া। তোমালোকৰ যিটো অনুশীলনী আছে 8.3, তাৰ লগত ৰিলেটেড, তাৰ লগত জড়িত তোমালোকৰ চাৰিটামান উপপাদ্য আছে, আৰু সেই চাৰিটা উপপাদ্যৰ ভিতৰত দুটা উপপাদ্য তাত বেছিকৈ ব্যৱহাৰ হয়। সেই উপপাদ্যকেইটা মই তোমালোকৰ কাৰণে এক্সট্ৰা ভিডিঅ' বনাম। এতিয়া মই তোমালোকৰ উপপাদ্যৰ বিষয়ে অকণমান কৈ লৈছোঁ, তোমালোকে চাবা দেই। এতিয়া মই তোমালোকৰ এইটো মই এটা বৃত্ত আঁকিলোঁ। বৃত্ত বুলি কওঁতে বৃত্তৰ অংগবিলাক, পাৰ্টছবিলাক তোমালোকে চিনি পোৱা, চাপ চিনি পোৱা, কাৰ্ড জিয়া চিনি পোৱা, ডায়েমিটাৰ ব্যাস চিনি পোৱা, হয়নে বাৰু? অৰ্ধবৃত্ত হয়নে, ব্যাসাৰ্ধ, এইবিলাক তোমালোকে বৃত্তৰ পৰিচিত পাৰ্টছ, অংগ। এতিয়া তোমালোকৰ চোৱা, মই এতিয়া বৃত্তৰ ভিতৰত দুডাল এয়া কি আঁকিছোঁ, জিয়া আঁকিছোঁ। আৰু জিয়া দুডালে কটাকটি কৰাকৈ আঁকিছোঁ, কটাকটি কৰাকৈ আঁকিছোঁ। জিয়া দুডালৰ নাম, এডালৰ নাম এ বি দিছোঁ, এডালৰ নাম চি ডি দিছোঁ। ক'ত কাটিছে, এক্স বিন্দুত কাটিছে। কটাকটি কৰা নামবিলাক আমি এইকণত অ' দিওঁ, পি দিওঁ, কিবা কিবি দিলেই হ'ল। জিয়াডল নাম এ বি আৰু চি ডি ইণ্টাৰচেক্টিং এট পইণ্ট এক্স। এতিয়া কৈছে দুডাল জিয়াই যদি বৃত্তৰ ভিতৰতেই হওক বা বাহিৰতেই হওক, মই এতিয়া ভিতৰত দেখিছোঁ, যদি কটাকটি কৰে, এতিয়া কটাকটি কৰাৰ লগে লগে আমি এইটো এটা অংশ, এইটো এটা অংশ হ'ল, আকৌ এইপিনে এইটো অংশ হ'ল, এইপিনে এইটো অংশ, প্ৰতিডাল জিয়াৰে দুটা দুটা ছেদাংশ হৈ গ'ল, ঠিক আছে? এতিয়া জ্যামিতিত কৈছে এডাল জিয়াৰ যি দুটা ছেদাংশ হ'ব, সেই ছেদাংশ দুটা পূৰণ কৰা, এ এক্স ইনটু এক্স বি ইকুৱেল টু আনডাল জিয়াৰ ছেদাংশ দুটাৰ গুণফলৰ লগত সমান বুলি কৈছে। নিশ্চয় বুজি পাইছা, জ্যামিতিটো তোমাৰ প্ৰমাণটো দিয়া নাই, তাৰমানে জ্যামিতিটো তোমালোক সংক্ষেপকৈ কৈছোঁ যে অনুশীলনটো বুজাওঁতে মই এনেকুৱা ধৰণৰ কথা মই তাত ব্যৱহাৰ কৰিম, এই উপপাদ্যটো ব্যৱহাৰ কৰিম। তাৰমানে এটা বৃত্তৰ দুডাল জিয়াই যদি অন্তভাৱে বুলি ধৰিছোঁ, ভিতৰতে কাটিছে যেনিবা, অন্তভাৱে কটাকটি কৰিলে এডাল জিয়াৰ অংশ দুটাৰ গুণফল আনডাল জিয়াৰ অংশ দুটাৰ গুণফলৰ সৈতে সমান। আকৌ তোমালোকৰ চোৱা, বুকত এনেকুৱা ধৰণেও কৈছে আকৌ দেই, তুমি যে এই অংশটো আৰু এই অংশটো, ঠিক তেনেকৈ এইটো অংশ আৰু এইটো অংশ, নহ'লে এই অংশটো আৰু ধৰা এই অংশটো, হা, এই অংশ দুটাৰ যিটো গুণফল, ধৰা এইটোক যদি দিশ বুলি ভাবিছা, এইটো যদি প্ৰস্থ বুলি ভাবিছা, দিশ আৰু প্ৰস্থৰ পূৰণফল, তাৰমানে লেংথ আৰু ব্ৰেথৰ পূৰণফলটো কি বুলি কয়, আয়তৰ কালি। তাৰমানে এই কথাটো আমি এনেকৈও ক'ব পাৰোঁ যে দুডাল জিয়াই কটাকটি কৰিলে এডাল জিয়াৰ অংশ দুটাৰ, মানে কালিৰ অংশ দুটা পূৰণ কৰিলে যি হ'ব,
আয়তৰ কালি আন্দালজিয়াৰ অংশ দুটাৰ যিটো পূৰণফল সেইটো আয়তৰ কালিৰ লগত সমান হ'ব। গতিকে তোমালোকৰ বুকত সেই কথাটো স্পষ্টভাৱে দিয়া আছে, এই অংশ আৰু এই অংশৰ পূৰণফলটোক আয়তৰ কালি বুলি কৈছে, আকৌ এই অংশৰ পূৰণফলটো আয়তৰ কালি। গতিকে আয়তৰ কালি মানে কি, অংশ দুটাৰ পূৰণফল, দিশ পূৰণ প্ৰস্থ বুলি ভাবিলে হৈ গ'ল। গতিকে তোমালোকে ইমানখিনিলে যাব নালাগে, এ এক্স ইনটু এক্স বি, চি এক্স ইনটু এক্স ডি কেতিয়া হ'ব, যদি জীয়া দুডালে বৃত্তৰ ভিতৰত কাটে বা বৃত্তৰ বাহিৰত কাটে, এই তোমালোকে সমীকৰণটো পাবা। আৰু এটা তোমালোকৰ উপপাদ্য আছে, সেইটো তোমালোকে চাবা, সেইটো কেনেকুৱা ধৰণৰ কথা। তোমালোকৰ আকৌ এটা বৃত্ত আঁকিলা, হাঁ, এইটো এটা বিন্দু, বিন্দুটো বহিবিন্দু, বৃত্তটোৰ বাহিৰত আছে। তাৰপিছত তুমি বৃত্তটোলৈ ইয়াৰ পৰা এডাল টানিলা, কি টানিলা, এইটো ডেফিনেটলি বৃত্তটোক স্পৰ্শ কৰিছে, টেনজেন, স্পৰ্শক, নহয়নে বাৰু? এইটো যদি পি হয়, এইটো যদি এ হয়, হাঁ, আৰু এইডাল কি হ'ব, এইডালৰ তাকটো মানে স্পৰ্শক হ'বনে, ছেকেণ্ড, ছেদক, ক'ত ক'ত কাটিছে, এইকণত বিট কাটিছে, এইকণত ছাপোজ চিট কাটিছে। এতিয়া কৈছে উপপাদ্যটোৱে, এই যিডাল তুমি স্পৰ্শক টানিলা বহিবিন্দুৰ পৰা, সেইডালৰ স্কুৱেৰটো কাৰ লগত ইকুৱেল হ'ব গম পাইছানে, এই সম্পূৰ্ণ যিডাল পাইছা চি পি আৰু এই বহি অংশ বি পিৰ লগত কি হ'ব, পূৰণফলৰ লগত সমান হ'ব, সেইটোকে তোমালোকক কৈছে। এতিয়া তোমালোকৰ উপপাদ্য হিচাপেতো বুকত আছে, তোমালোকৰ মই প্ৰমাণ কৰি দিম, তোমালোকৰ সেইটো কাৰণে চিন্তা কৰিবলগীয়া একো নাই। এতিয়া ষ্টেটমেণ্টটো তোমালোকৰ কেনেকৈ কৈছে সেই কথাটো ভালকৈ মনত ৰাখিবা, ইয়াত কেনেকৈ কৈছে শুনা, এটা বৃত্তৰ বহি কোনো বিন্দুৰ পৰা বৃত্তটোলৈ এডাল স্পৰ্শক, হাঁ, এডাল ছেদক আঁকিলে, এডাল স্পৰ্শক এডাল ছেদক আঁকিলে, ছেদকৰ ছেদাংশ দুটাই গঠন কৰা, এতিয়া ছেদকডালৰ ছেদাংশ দুটা গঠন কৰা আয়তৰ কালি, মানে ছেদাংশ দুটাৰ গুণফলটো কি বুলি কৈছে, আয়তৰ কালি। এতিয়া তোমালোকৰ বুকত যেনিবা দিছে এ এক্স ইনটু এক্স বি দিছে, এইটো এ এক্স দিছে, ইয়াত বি দিছে, মই সেইটো বুলি লিখা নাই, মই এইটো বুজাবৰ কাৰণেহে কৰিছোঁ। গতিকে কি হ'ব, চি পি ইনটু বি পি, এই অংশ দুটাৰ মানে আয়তৰ কালিটো কি বুলি কৈছে, যে বহিবিন্দুৰ পৰা বৃত্তলৈ যিডাল তুমি স্পৰ্শক টানিছা, স্পৰ্শক বাহু হিচাপে গঠন কৰা বৰ্গকালি, বৰ্গকালি কাক কয়, বাহু স্কুৱেৰ, গতিকে এই বাহুটোক স্কুৱেৰ কৰি দিয়া মানে এইটো এটা কোনোবা এটা বৰ্গৰ বাহু মানে, হা, এই বাহুটোক লৈ পেলাই এটা আমি বৰ্গ যদি কল্পনা কৰোঁ, গতিকে এইটো বৰ্গৰ কালি বুলি কৈছে। গতিকে কোনোবা এটা বাহুক স্কুৱেৰ কৰি দিয়া মানে সেইটো বৰ্গৰ কালি বুলি কয়। গতিকে লেংগুৱেজটো অলপ কমপ্লেক্স বা কৰি দিছে, চিন্তা কৰিব নালাগে, তোমালোকে এটা কথা মনত ৰাখা, বহিবিন্দুৰ পৰা স্পৰ্শক টানিছা সেইডালৰ স্কুৱেৰ, আৰু বহিবিন্দুৰ পৰা ছেকেণ্ড ছেদাংশ টানিছা, এই ছেদাংশৰ অংশ দুটা, অংশ দুটা এটা কি, এটা চি পি এটা বি পি, সেই দুটা অংশৰ লগৰ গুণফলৰ লগত কোন সমান, এই স্পৰ্শকডালৰ বৰ্গ। এই দুটা জ্যামিতিৰ ধৰ্মই তোমালোকৰ প্ৰমাণখিনি তেতিয়া খাটিব, আৰু এই দুটা লগাই পেলাই মই তোমালোকৰ প্ৰমাণখিনি কৰি গৈ থাকিম। এতিয়া তেনেহ'লে আমি কুৱেশ্যন ওৱানটো ষ্টাৰ্ট কৰোঁ। 8.3 অনুশীলনীৰ এক নম্বৰ প্ৰশ্নটো মই প্ৰথমতে পঢ়িছোঁ, চোৱা, ত্ৰিভুজ এ বি চিৰ চি কোণ এক সমকোণ, তাৰমানে 90 ডিগ্ৰী, চিৰ পৰা এ বিৰ লৈ চি ডি লম্ব কৰা হৈছে, আৰু দেখুৱাব লাগে যে এ ডি ইনটু ডি বি ইকুৱেল টু চি ডি স্কুৱেৰ। এইটো চোৱা, তোমালোকৰ এই কুৱেশ্যনটো একচুৱেলি বৃত্তৰ চেপ্টাৰত থকাৰ কাৰণে আমি বৃত্তীয় বিধি লগাই মানে বৃত্তৰ জৰিয়তে প্ৰমাণটো কৰিব বিচাৰিছোঁ। এইটো তোমালোকৰ আন অন্য নিয়মেও কৰিব পাৰি, গতিকে মই দ্বিতীয় নিয়মটো তোমালোকৰ কাৰণে এৰি থৈছোঁ, মই কৰাই দিয়া নাই। এতিয়া যিহেতু চেপ্টাৰটো বৃত্তৰ লগত জড়িত কাৰণে মই বৃত্তৰ নিয়ম মানি পেলাই তোমালোকক প্ৰমাণটো কৰিম। এতিয়া চোৱা, তোমালোকক কৈছে যে ত্ৰিভুজ এটা আছে, ত্ৰিভুজ এটা তোমালোকৰ আছে, এনেকৈ ত্ৰিভুজ এটা আছে, এই কোণটো তোমালোকৰ 90 ডিগ্ৰী বুলি কৈছে, 90 ডিগ্ৰী বুলি কৈছে। আমি কি কৰিলোঁ চোৱা, বৃত্তটো যেতিয়া চি কোণটো 90 ডিগ্ৰী বুলি কৈছে, আমি প্ৰমাণৰ কাৰণে কি কৰিলোঁ, এনেকৈ বৃত্ত এটা আঁকিলোঁ, আৰু বৃত্তটো আঁকিলোঁ, সেইটো আমাৰ অংকনত সোমাব, কাৰ মাজেদি আঁকিলোঁ, এ বি চি শীৰ্ষবিন্দুকেইটাইদি যোৱাকৈ এটা বৃত্ত আঁকিলোঁ, সেইটো সাধাৰণতে কি বুলি কয়, পৰিবৃত্ত বুলি কয়, হা, চাৰ্কাম চাৰ্কেল, পৰিবৃত্ত বুলি কয়। তাৰপিছত যেতিয়া তুমি চি কোণটো 90 ডিগ্ৰী বুলি ক'লে, তেতিয়া চি কোণটো 90 ডিগ্ৰী বুলি ক'লে তুমি এটা কথা মনত ৰাখিবা, অৰ্ধবৃত্তস্থকোণ সমকোণ, অৰ্ধবৃত্তস্থকোণ সমকোণ বুলি তুমি পাইছা, যেতিয়া অৰ্ধবৃত্তস্থকোণ সমকোণ বুলি কয় সাধাৰণতে এইডাল ব্যাস হৈ যায়,
ব্যাসেহে অৰ্ধবিতস্তপন সৃষ্টি কৰিব পাৰে দেই, সেইটো মনত ৰাখিবা। গতিকে এ কোণটো 90 ডিগ্ৰী হ'লে এডাল সদায় ব্যাস হ'ব। এতিয়া তুমি চোৱা যে এ বি ডাল তোমাৰ কেলে ব্যাস হ'ব, কে চি কোণটো তোমালোকৰ 90 ডিগ্ৰী, ঠিকে আছে। গতিকে আৰু ইয়াত আমাৰ চেণ্টাৰটো ও নহৈ পেলাই আমাৰ কি কৈছোঁ ডি দিছোঁ, যিহেতু ডিটো চি বিন্দুৰ পৰা এ বিলৈ লম্ব টনা হৈছে। লম্ব সাধাৰণতে ক'ৰ পৰা হয়, কেন্দ্ৰৰ পৰা জিয়ালৈ আমি লম্ব টানো, গতিকে এইডাল তোমাৰ লম্ব হৈছে। তাৰপিছত কি কৰিলোঁ, চি ডিডাল বৰ্ধিত কৰি বৃত্তৰ পি বিন্দুত কাটিবলৈ দিয়া হ'ল আৰু এ পি আৰু পি বি জইন কৰিলোঁ। ইয়াত তোমালোকৰ চোৱা অংকনতহে বেছিকৈ লিখিব লগা হৈছে, গতিকে বিশেষ সূত্ৰটো একো নাই, বিশেষ সূত্ৰটো হ'ল মূল প্ৰশ্নটোকে সজাই পৰাই লিখা। অংকনটো যিহেতু মই আগতেই কৈছোঁ যে এই অংকটোৰ বিকল্প নিয়মো আছে, মই তোমালোকৰ বৃত্তৰ চেপ্টাৰত থকা কাৰণে বৃত্তৰ ধৰ্ম খটুৱাই পেলাই প্ৰমাণটো কৰিবলৈ আগবাঢ়িছোঁ। গতিকে কি কৰিলোঁ যে চি কোণটো 90 ডিগ্ৰী হোৱাৰ কাৰণে আৰু এ বি চিৰ মাজে যিহেতু আমি এটা বৃত্ত আঁকিম শীৰ্ষবিন্দু যোৱাকেইটাকে, হা গতিকে পৰিবৃত্ত, তেতিয়া এইটো কাৰণে এই বিডাল তোমালোকৰ ব্যাস হৈ যাব। তাৰপিছত চি ডিডাল লম্ব টানিছোঁ এইবিলে আৰু বৰ্ধিত কৰি পি বিন্দুত কাটিবলৈ দিছোঁ আৰু এইটো সংযোগ। গতিকে দেখা গৈছে এ বি আৰু চি পি দুইডালেই বৃত্তটোৰ দুডাল ব্যাস হ'ব, ঠিক আছে। বাকী এইখিনি তোমালোকে বুজি পাইছা যে এ বি চি যে ত্ৰিভুজৰ শীৰ্ষবিন্দু কেইটা দি যোৱাকৈ এটা বৃত্তকাৰ হ'ল আৰু চি ডিক বৰ্ধিত কৰি বৃত্তৰ পি বিন্দুত কাটিব দিয়া হ'ল, এ পি আৰু বি পি সংযোগ কৰা হ'ল। এতিয়া চোৱা চি ডি লম্ব এ বি, এইটো প্ৰশ্ন দি থোৱা বস্তু, চিৰ পৰা এ বিলৈ চি ডি লম্ব টনা হৈছে। যদি চি ডিডাল এ বি ওপৰত লম্ব তেতিয়া তোমাৰ এ ডিডালো লম্ব হ'ব, কাৰণ তোমাৰ এইডাল এইপিনে 90 ডিগ্ৰী নহ'ব জানো, এইপিনে যদি 90 ডিগ্ৰী হয় এইডালো তোমাৰ লম্ব হ'ব। কাৰ ওপৰলৈ লম্ব হ'ব, চি পি ওপৰলৈ লম্ব হ'ব। এতিয়া হা কি হ'ল, যদি ইয়ালৈ লম্ব টানি দিয়া হৈছে এইডাল তোমাৰ কি হ'ব, ভাগ হৈ যাব, দুটা ভাগ হৈ যাব, চি ডি ইকুৱেল টু কি হ'ব, ডি বি, যিহেতু কেন্দ্ৰৰ পৰা এইটো পাৰ্ট আৰু কেন্দ্ৰৰ পৰা এইটো পাৰ্ট দুয়োটা অংশই কি বুলি আহিছে, ব্যাসাৰ্ধ হৈছে, এটা বৃত্তৰ ব্যাসাৰ্ধ হ'ব সকলো সমান, গতিকে তোমালোকৰ চি ডি ইকুৱেল টু কি হ'ব, ডি পি হ'ব, ঠিক আছে। এ ডি পাৰপেণ্ডিকুলাৰ চি পি মিনিংটো হ'ল এইটো। এতিয়া বৃত্তটোৰ এ বি আৰু চি পিৰ দুডাল ব্যাস, আমি ব্যাসবিলাকক জীয়া বুলিও ধৰিব পাৰোঁ, সৰ্ববৃহৎ জীয়া, ডাঙৰ জীয়া, ডাঙৰ জীয়া মানে হ'ল ব্যাস। গতিকে বৃত্তৰ ভিতৰত দুডাল জীয়াই কটাকটি কৰিছে বুলি ভাবি লোৱা, এ বি আৰু চি পিয়ে ডি বিন্দুত কাটিছে, এতিয়া জীয়াৰ ধৰ্মটো তোমালোকে খটুৱাই দিয়া। এতিয়া এডাল জীয়াৰ অংশ দুটাৰ গুণফল আনডাল জীয়াৰ অংশ দুটাৰ গুণফলৰ সমান, গতিকে এ ডি ইনটু ডি বি ইকুৱেল টু চি চি ডি ইনটু ডি পি, সেই ৰুলটোৱে লগাই দিছোঁ। এতিয়া এইটো তোমালোকৰ এ ডি ইনটু ডি বি ইতিমধ্যে এইটো ওলালেই, গতিকে চি ডি আছে, এই ডি পি ঠাইত তোমালোকে কি লিখি দিব পাৰিবা, চি ডি লিখি দিব পাৰা, এতিয়া চি ডি মিলি চি ডি স্কুৱেৰ। এতিয়া প্ৰমাণটো তোমালোকৰ বহুতেই সহজ, হা বহুতেই সহজ, গতিকে আমি পাইথাগোৰাছৰ থিয়ামৰ জৰিয়তেও এই প্ৰমাণটো কৰিব পাৰোঁ, বিকল্পৰ প্ৰমাণ আছে, পৰীক্ষাত তোমালোকে যিকোনো নিয়ম কৰিব পাৰিবা, সেইটোলৈ কোনো আপত্তি নাই। কিন্তু মই তোমালোকৰ যিহেতু চেপ্টাৰটোৰ বৃত্তৰ অন্তৰ্গত হোৱাৰ কাৰণে বৃত্তৰ ধৰ্ম যিহেতু তোমালোকৰ প্ৰমাণটো কৰিলোঁ, গতিকে এক নম্বৰ প্ৰমাণ শেষ হ'ল, এতিয়া মই দুই নম্বৰ প্ৰমাণলৈ আগবাঢ়িছোঁ। আমি কুৱেশ্যন টুটো চাওঁ, কুৱেশ্যন টুটো বহুতেই চিম্পল, বহুতেই সহজ, এইটো তোমালোকৰ জীয়াৰ ছেদাংশৰ ধৰ্ম লগাই পেলাই প্ৰমাণটো কৰিছে, মই যিটো উপপাদ্যৰ কথা তোমালোকক কৈছিলোঁ আৰম্ভণিতে। ইয়াত কৈছে যে দুটা বৃত্তই পৰস্পৰ কটাকটি কৰিছে আৰু কটাকটিৰ বিন্দু দুটাৰ নাম আমি পি কিউ দি দিছোঁ, ঠিকে আছে। আৰু পি কিউ সংযোগ কৰি দিয়াৰ লগে লগে এডাল জীয়া হ'ল, জীয়াডাল কিন্তু দুইটা বৃত্তৰ কাৰণে হ'ব, অকেন্দ্ৰীয় বৃত্তৰ কাৰণেও তোমাৰ ধৰা এইটো কি হ'ব, পি কিউডাল জীয়া হ'ব, আৰু অদেশকেন্দ্ৰীয় বৃত্তৰ কাৰণেও পি কিউডাল কি হ'ব, জীয়াই হ'ব। সেইকাৰণে নাম দিছে সাধাৰণ জীয়া। সাধাৰণ জীয়া হ'ব তোমালোকে এক্স এটা বিন্দু দিলা, হা পি কিউ ওপৰত এক্স এটা বিন্দু দিলা, আৰু এক্সডালৰ মাজে তুমি দুডাল ৰেখাখণ্ড টানিলা, সেই ৰেখাখণ্ডডাল আমাৰ ছেদক নাম দিছে ন, এ বি এডাল ছেদক, চি ডি এডাল ছেদক। এতিয়া তোমাৰ প্ৰমাণ কৰিব লাগে কি, এ এক্স ইনটু এক্স বি, চি এক্স ইনটু এক্স ডি, ঠিকে আছে। এতিয়া কেনেকৈ আগবাঢ়িম, যিহেতু ইয়াত অংকন নাই, জাষ্ট প্ৰমাণটো আছে, গতিকে আমি কি কৰিম, বিশেষ সূত্ৰত ক'বলগীয়া একো নাই, প্ৰশ্ন এজ ইট ইজ লিখা হৈছে। এতিয়া অকেন্দ্ৰীয় বৃত্ত, এতিয়া তুমি চোৱা আমি এতিয়া অকেন্দ্ৰীয় বৃত্তটোলৈ গুচি আহোঁ, অকেন্দ্ৰীয় বৃত্তটোলৈ তুমি যেতিয়া গুচি আহিবা, অকেন্দ্ৰীয় বৃত্ত তোমাৰ কি আছে, এইডাল তোমাৰ কি আছে, জিয়াডাল পি কিউ, আৰু তোমাৰ এডাল এইডাল কি আছে, এইডাল তোমাৰ কি চি ডি, এক্স বিন্দুত কাটিছে। এতিয়া দুডাল জিয়াই যদি বৃত্তৰ ভিতৰত কটাকটি কৰে কি হ'ব, পি এক্স ইনটু এক্স বি এক্স কিউ ইকুৱেল টু চি এক্স ইনটু এক্স ডি, সেইটোৱে নহয় জানো।
আকৌ যদি তুমি অডেছ কেন্দ্ৰীয় বৃত্তলৈ গুচি যোৱা তেতিয়া তোমাৰ আকৌ পি কিউডালটো তাতো জীয়া হ'ব আৰু এ বিডাল আকৌ তাৰ আন এডাল জীয়া হ'ব আকৌ কাটিছে এক্সতে কথা একেটাই হ'ব পি এক্স ইনটু এক্স কিউ এ এক্স ইনটু এক্স বি দুয়োটা তোমালোকে যদি কম্পেয়াৰ কৰা মানে তুলনা কৰা কি দেখা পাবা বাওঁফাল দুটা সমান হ'লে কি হয় সমীকৰণ ওৱান আৰু টুৰ পৰা আমি লিখিব পাওঁ সোঁফাল দুটাও সমান গতিকে এ এক্স ইনটু এক্স বি ইকুৱেল চি এক্স ইনটু এক্স বি গতিকে তোমালোকৰ প্ৰমাণ হৈ গ'ল বহুত সহজ প্ৰমাণ এতিয়া আমি কুৱেশ্যন থ্ৰীটো ষ্টাৰ্ট কৰোঁ কুৱেশ্যন থ্ৰীটো তোমালোকে চোৱা প্ৰশ্ন বহুতেই সহজ তোমালোকে চিন্তা কৰিব নালাগে থ্ৰীটো তোমালোকে কি আছে যে দুটা বৃত্তই কটাকটি কৰিছে কটাকটি কৰাৰ ফলস্বৰূপে কি হ'ল কটাকটি কৰা বিন্দুটা সংযোগ কৰি দিয়াৰ লগত এডাল জীয়া পালন হয় সেইডাল হ'ল তোমালোকৰ উমৈহতীয়া জীয়া সেই উমৈহতীয়া জীয়াডাল নাম তোমালোকৰ পি কিউ দিয়া আছে পি কিউডাল তোমালোকক বৰ্ধিত কৰিছে ওপৰফালে বৰ্ধিত কৰিলেও হ'ব তলৰফালে বৰ্ধিত কৰিলেও হ'ব বৰ্ধিত অংশত এ আখৰ এটা দিবলৈ কৈছে আৰু এৰ পৰা দুডাল স্পৰ্শক টানিবলৈ কৈছে এ বি আৰু এ চি আৰু প্ৰমাণ কৰিব লাগে এ বি ইকুৱেল টু এ চি তোমালোকে চোৱা তোমালোকে বৃত্ত দুটাৰ কেন্দ্ৰ দুটা নাম দিলে দিবা নিদিলে নাই দুটা বৃত্তই কটাকটি কৰিছে বুলি ক'লে হ'ব মই দি দিছোঁ যে অ' আৰু অ' ডেছ কেন্দ্ৰীয় বৃত্ততাই পৰস্পৰ পি আৰু কিউ বিন্দুত ছেট কৰিছে তেতিয়া পি কিউডাল তোমালোকৰ কি হ'ব সাধাৰণ জীয়াডাল মই ওপৰফালে বৰ্ধিত কৰিছোঁ বৰ্ধিত কৰাৰ পিছত তাত এটা আখৰ লিখি দিলোঁ এ হাঁ এ এটা বিন্দু দিলোঁ গতিকে এৰ পৰা দুডাল স্পৰ্শক আনিলে এ বি আৰু এ চি গতিকে এটা এইটো বহীবিন্দু হৈ গ'ল গতিকে বহীবিন্দুৰ পৰা মানে বৃত্ত দুটালৈ দুডাল স্পৰ্শক নিচিনা নহয় সেই এ বি ইকুৱেল টু এ চি প্ৰমাণ কৰিব লাগে বিশেষ সূত্ৰ তোমালোকৰ একো নাই অ' আৰু অ' ডেছ কেন্দ্ৰীয় বৃত্ততাই পি আৰু কিউ বিন্দু ছেট কৰিছে পি কিউ সাধাৰণ জীয়াডালক পি কিউ এডাল সাধাৰণ জীয়া নহয় বৰ্ধিত অংশত ওপৰফালে বুলি তোমালোকে লিখিও দিব পৰা বৰ্ধিত অংশত এ এটা বিন্দু এৰ পৰা বৃত্তডাল এ বিয়ে দুডাল স্পৰ্শক টনা হ'ল প্ৰমাণ কৰিব লাগে যে এ বি কলে কেনেকৈ প্ৰমাণ কৰিম তোমালোকক মই আগতে কৈছিলোঁ যে কথাটো এনেকুৱা ধৰণৰ যে আমি এটা বৃত্ত আছে আমাৰ বৃত্তটোৰ বাহিৰত এটা বিন্দু আছে বিন্দুটো আমাৰ যিকোনো নাম হ'ব ইয়াৰ পৰা তুমি ইয়ালৈ এডাল স্পৰ্শক টানিলা সেইডালৰ নাম জানিবা পি বি আৰু ইয়ালৈ এডাল ছেদক টানিলা ছেদকডাল নাম জানিবা চি আৰু তোমাৰ ডি হ'ল তেতিয়া কি হয় স্পৰ্শকডালৰ স্কুৱেৰ এই পি বিডালক স্কুৱেৰ কৰিলে সেই স্কুৱেৰ কৰা পাৰ্টটো কাৰ লগত ইকুৱেল হ'ব এই ডি পি এই গোটেই অংশটো হ'ব এই গোটেই অংশটোৰ লগত ইয়াৰ এই বহী অংশটো চি পিটো পূৰণ কৰিলে সমান হয় বুলি কৈছে সেই উপপাদ্যটো তোমালোকৰ ইয়াত প্ৰয়োজন হ'ব এতিয়া তোমালোকে চোৱা এতিয়া অ' কেন্দ্ৰীয় যেতিয়া বৃত্তৰ কথা আহিলে অ' কেন্দ্ৰীয় বৃত্তৰ এ বিডাল কি হ'ব স্পৰ্শক এ কিউ লিখিলেও হ'ব বা এ পি কিউ লিখিলেও হ'ব এ পি কিউ এডাল ছেদক টনা হৈছে ঠিক আছে এতিয়া এ কিউ এৰ পৰা কিউলৈ অংশটো তাৰ লগত এই বহি অংশ এ পি অংশটো পূৰণ কৰিলে যিটো পাম সেইটো এ বি স্কুৱেৰ লগত সমান ঠিক তেনেকৈ অ' ডেছ কেন্দ্ৰীয় চাৰ্কলটোলৈ তুমি গুচি যোৱা বৃত্তটোলৈ গুচি যোৱা সেইটোৰ ক্ষেত্ৰতো তোমাৰ এ চিডাল কি হ'ব স্পৰ্শক আৰু এ পি কিউডাল তোমাৰ কি হ'ব ছেদক হ'ব গতিকে এ চি স্কুৱেৰ গ'লে কিমান হ'ব এ কিউ সম্পূৰ্ণকৈ ল'বা লৈ পেলাই বহি অংশটো ল'বা যিটো বাহিৰ অংশত আছে চাৰ্কলৰ সেই দুটা গুণফলৰ লগত সমান গতিকে এ কিউ ইনটু এ পি এ বি স্কুৱেৰ এ কিউ ইনটু এ পি ইকুৱেল টু এ চি স্কুৱেৰ এতিয়া চোৱা দুয়োটা অংশ ছেম মানে লেফ্ট পাৰ্টটো তোমালোকে একে পাইছে গতিকে ৰাইট পাৰ্টটো কি হ'ব এ বি স্কুৱেৰ ইকুৱেল টু এ চি স্কুৱেৰ আৰু দুইফালে টু টু দুটা কাটি দিয়াৰ পিছত আমাৰ কি থাকিব এ বি ইকুৱেল টু এ চি যিটো আমাক প্ৰমাণ কৰিবলৈ দিছে সহজ প্ৰমাণ গতিকে তোমালোকক মই কৈছোঁ যে সেই যি দুটা উপপাদ্য লাগে প্ৰথমতে দেখুৱাই দিছিলোঁ আৰু সেই দুটাৰ প্ৰয়োগকে এতিয়ালৈকে আহি আছে এতিয়া তেনেহ'লে আমি কুৱেশ্যন থ্ৰী পিছত কুৱেশ্যন আমি ফ'ৰলৈ আৰম্ভ কৰোঁ কুৱেশ্যন ফ'ৰটো এতিয়া চাওঁচোন ফ'ৰটো তোমালোকৰ কুৱেশ্যন থ্ৰীৰ লগত প্ৰায় একেই ফ'ৰত কৈছে যে এ আৰু বি বিন্দুত কটাকটি কৰা দুটা বৃত্ত দুটা আমি অ' আৰু অ' ডেছ কেন্দ্ৰীয় বৃত্ত বুলি ধৰিছোঁ পি কিউডাল তোমালোকৰ এটা সাধাৰণ স্পৰ্শক আগতে আছিলে সাধাৰণ জীয়া হাঁ এতিয়া সাধাৰণ স্পৰ্শক আহি গ'ল ন গতিকে এটা সাধাৰণ স্পৰ্শক আহি গ'ল দেখুৱা যে বৰ্ধিত এ বিয়ে পি কিউক সমদ্বিখণ্ডিত কৰে এতিয়া তোমালোকে প্ৰথমতে বৃত্ত দুটা আঁকি ল'বা বৃত্ত দুটাৰ কেন্দ্ৰটো অ' আৰু অ' ডেছ দিব পাৰিবা তাৰপিছত সাধাৰণ স্পৰ্শক বুলি ক'লে সাধাৰণতে স্পৰ্শকবিলাক এনেকুৱা হ'ব পাৰে এইডালক কয় সাধাৰণ স্পৰ্শক যেতিয়া বৃত্ত দুটাই কটাকটি কৰিছে বুলি কয় তেতিয়া সাধাৰণ স্পৰ্শকডাল হয় এইপিনে দিব পাৰিবা তাৰমানে দুয়োটা বৃত্তকে চুই যোৱা ৰেখাডাল নহয় ওপৰফালে দিব পাৰিবা আমি এতিয়া ওপৰফালে দিছোঁ কথাটো সেই মানে যিকোনো এফালেতো দিব লাগিব গতিকে আমি ওপৰফালেকে দিছোঁ সেইডাল হ'ল তোমালোকৰ কি হ'ব সাধাৰণ স্পৰ্শক সাধাৰণ স্পৰ্শকডাল তুমি আঁকিলা বৃত্ত দুটাই এ আৰু বি বিন্দু কটাকটি কৰিছে এই যিডাল তোমালোকৰ সাধাৰণ জীয়া আছিলে সাধাৰণ জীয়াডাল তুমি বৰ্ধিত কৰিছা উমৈহতীয়া জীয়া বুলিও কয়
সাধাৰণ জীয়াডাল তুমি বৰ্ধিত কৰি দিয়াৰ লগে লগে তোমাৰ সাধাৰণ স্পৰ্শকডালক ক'ত কাটিলেগে চিপ কাটিলে। এতিয়া দেখা দেখি চি বিন্দুৰ পৰা চিপিডাল স্পৰ্শক হ'ব আৰু চি এবিডাল তোমাৰ কি হ'ব ছেদক হ'ব। সেইটো কোনটো কাৰণে অ' কেন্দ্ৰীয় বৃত্তৰ কাৰণে, আকৌ ঠিক অ' ডেছ কেন্দ্ৰীয় বৃত্তৰ কাৰণে চিৰ পৰা কিউলৈ এডাল চি কিউডাল কি হ'ব এনে পি কিউডাল স্পৰ্শক। এতিয়া আমি যদি চিৰ পৰা ধৰোঁ, চিটো বহিবিন্দু, বহিবিন্দুৰ পৰা সাধাৰণতে স্পৰ্শক টানে, চি পি স্পৰ্শক হ'ব, তেনেকৈ চি কিউ স্পৰ্শক, চি কিউ স্পৰ্শক ধৰিলে আকৌ চি এ বিডাল তোমাৰ কি হ'ব ছেকেণ্ড, তাৰমানে ছেদক হ'ব। গতিকে উপপাদ্য কোনটো তোমালোকে গম পাইছে, গতিকে বিশেষ সূত্ৰ লিখা হ'ল অ' কেন্দ্ৰীয় বৃত্তৰ পি চি স্পৰ্শক, অ' কেন্দ্ৰীয় বৃত্তটো কথা কৈ আছোঁ, পি চি স্পৰ্শক ধৰিবা, চি পা পিলৈকে এডাল স্পৰ্শক আৰু চি এ বিডাল তোমাৰ কাৰণে ছেদক হ'ব। এতিয়া কি হ'ব চি পি স্কুৱেৰ বা পি চি স্কুৱেৰ যি লিখা, আগ পিছকৈ লিখিলে একো ভুল নহয়, পি চি স্কুৱেৰ যি চি পি স্কুৱেৰ একেটাই, গতিকে তুমি ছেদকডালক স্কুৱেৰ কৰিব লাগিব। স্কুৱেৰডাল কৰাৰ পিছত তোমাৰ কি হ'ব, যিডাল ছেদক আছে ছেদকডাল তুমি চি বি গোটেইডাল ল'বা আৰু তাৰপিছতে বহি অংশ চি এ অংশত ল'বা, সেই দুটা পূৰণফলৰ লগত সমান। কুৱেশ্যন ওৱান, আকৌ অ' ডেছ কেন্দ্ৰীয় বৃত্তটোৰ ক্ষেত্ৰতো তোমাৰ একেই হ'ব, চি কিউডাল স্পৰ্শক হ'ব আৰু চি এ বিডাল তোমাৰ কি হ'ব ছেদক হ'ব। গতিকে ছেদক হ'লে তোমাৰ চি কিউ স্কুৱেৰটো কি হ'ব চি বি ইনটু চি হ'ব। দেখা গৈছে সোঁফালৰ অংশ দুটা তোমালোকে সমান সমান হৈ আছে, থকাৰ কাৰণে আমি এক আৰু দুই একেলগ কৰিলে পি চি স্কুৱেৰ ক'লোঁ চি কিউ স্কুৱেৰ হ'ব, দুইফালৰ উমৈহতীয়া ঘাট দুটা দুই দুই হোৱাৰ কাৰণে কটা গ'ল আৰু পি চি ক'লোঁ চি কিউ, শেষত লিখি দিবা প্ৰমাণ কৰা হ'ল। এতিয়া তোমালোকৰ এই ভিডিঅ'ৰ মই অন্তিমটো কুৱেশ্যন, কুৱেশ্যন নম্বৰ ফাইভটো আৰম্ভ কৰোঁ। এই ভিডিঅ'ৰ তোমালোকৰ অন্তিমটো প্ৰশ্ন কুৱেশ্যন ফাইভটোৰ কথা কৈছোঁ, আৰু ফাইভটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। কুৱেশ্যন ফাইভত কি কৈছে চোৱাচোন, এ বি চি সমবাহু ত্ৰিভুজৰ পৰিলিখিত বৃত্তৰ বি চি চাপত পি যিকোনো এটা বিন্দু পিৰ সৈতে এ বি চি সংলগ্ন কৰি দেখুওৱা যে পি বি প্লাছ পি চি ইকুৱেল টু পি এ। এতিয়া তোমালোকৰ কি কৰিব লাগিব চোৱা, প্ৰথমতে বৃত্ত এটা আঁকিবা, বৃত্ত এটা আঁকি পেলাই বৃত্তটোত তিনিটা বিন্দু দিবা এ বি চি, তাৰমানে এ বি চি যিটো ত্ৰিভুজ সেই ত্ৰিভুজটোৰ বিন্দু তিনিটাইদি এটা বৃত্ত পাৰ হৈ গৈছে, সেইটোকে কয় পৰিলিখিত ত্ৰিভুজ, না চাৰকাম চাৰ্কল। গতিকে তুমি এ বি চি এটা সমবাহু ত্ৰিভুজ, মানে সমবাহু ত্ৰিভুজৰ এ বি চি শীৰ্ষ বিন্দু তিনিটাইদি চোৱাকৈ এটা বৃত্ত অঁকা হৈছে, সেইকাৰণে এ বি চিটোক আমি কি বুলি কৈছোঁ পৰিলিখিত ত্ৰিভুজ, ঠিক আছে। তাৰপিছত তোমালোকক কি বুলি কৈছে চোৱা, যে এই এ বি চিৰ বাদে এই তলৰ এই বিটোৰ বি চি চাপ আছে, এই এই অংশত পি এটা দিবলৈ কৈছে, সেই পি দি পেলাই এই পি লগত কাক কাক সংযোগ কৰিবলৈ কৈছে, পি লগত এ সংযোগ কৰিবলৈ কৈছে, পি লগত বি সংযোগ কৰি, পি লগত চি সংযোগ কৰিবলৈ কৈছে, কৈ পেলাই কৈছে যে প্ৰমাণ কৰা যে পি বি পি চি এই দুটা অংশ যোগ কৰি যিটো পাম সেইটো এ পি অংশৰ লগত সমান হ'ব বুলি কৈছে। ইয়াত মেইন কথাটো হ'ল তোমালোকৰ অংকনটো, অংকন যদি তোমালোকৰ মনত নাথাকে তেনে এই প্ৰমাণটো কৰাত অসুবিধা পাবা, অংকনটো একদম তোমালোকে ভালকৈ মনত ৰাখি ল'বা কেনেকৈ অংকনটো আমি কৰিম। তোমালোকে এ পিৰ ওপৰত ডি বিন্দু এটা দিবা, বিন্দুটো আমি দি দিছোঁ বেলেগ আখৰ বাখৰ লগত কোনো কথা নাই, যে এ পিৰ ওপৰত তুমি ডি বিন্দু এটা দিলা, এ পিৰ ওপৰত ডি বিন্দুটো এনেদৰে লোৱা হৈছে যাতে এ ডি ইকুৱেল টু কি হৈ যায় এ ডি ইকুৱেল টু চি পি, এই পি চি অংশটোৰ লগত এ ডি অংশটো সমান হোৱাকৈ ল'বলৈ, সেই কথাটো অনবৰত মনত জাগি থাকিব লাগিব, মনত ৰাখিব লাগিব যে এ ডি অংশটো কাৰ লগত সমান হ'ব লাগিব পি চি, তেতিয়াহে তোমাৰ প্ৰমাণটো সম্পূৰ্ণ হ'ব। তাৰপিছত কি কৰিলোঁ, আৰু বি ডি বি ডি বি লগত ডিটো সংযোগ কৰি দিলোঁ। এতিয়া তোমালোকে কি কৰিব লাগিব চোৱা, দুটা ত্ৰিভুজ প্ৰথমতে লোৱা, এটা নাম হ'ল এইটো চোৱা, এইটো এই ত্ৰিভুজটো, এই সৰু ত্ৰিভুজটো আৰু এইপিনে এই ত্ৰিভুজটো, এই ত্ৰিভুজ দুটা তোমালোকে প্ৰথমতে সৰ্বাংগ সম কৰা, কোন দুটা ত্ৰিভুজ ল'ব লাগিব সেইটো মই দেখাই দিছোঁ। তাৰপিছত চোৱা, ইয়াৰ এ বি বাহুটো তলৰ ত্ৰিভুজটোৰ বি চি বাহুৰ লগত সমান, যিহেতু এ বি চি এটা ত্ৰিভুজৰ বাহু, সমবাহু ত্ৰিভুজৰ বাহু, সমবাহু ত্ৰিভুজৰ বাহু দুটা সদায় সমান হয়, গতিকে ইয়াৰ এ বি ইয়াৰ বি চিৰ লগত সমান, সেইটো ত্ৰিভুজ সমবাহু হোৱাৰ কাৰণে হৈছে। তাৰপিছত এ ডি অংশটো পি চি অংশৰ লগত সমান, এইটো অংকন অনুসৰি সেই কথাটো তুমি অংকনত পাবা, এ ডি ইকুৱেল টু চি পি সমান। তাৰপিছত চোৱা, এইকণত তোমালোকৰ এটা অসুবিধা আহিব পাৰে, একে চাপৰ ওপৰত বি এ ডি, হাঁ তুমি চোৱা বি পি চাপৰ, এই বি পি চাপটো দেখিছানে, এই বি পি চাপে কৰা কোন কোনটো, বি পি চাপৰ বি আৰু পি আখৰৰ পৰা গৈ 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 ক'ত লগ লাগিছে, ইয়াত লগ লাগিছে, বি পা পি গৈ গৈ ক'ত লাগিছে, ইয়াত লাগিছে, বি আৰু পিৰ পৰা ওলোৱা এইডাল লেখা আৰু এইডাল লেখা ইয়াত লাগে, এতিয়া এইটো কোনে এইটো কোনে সমান, তাৰমানে বি পি চাপৰ ওপৰত থকা কোন, তাৰমানে একে চাপৰ ওপৰৰ কোনবোৰ সমান, এতিয়া একে চাপৰ ওপৰৰ কোন কোনটো, যে বি পি চাপে কৰা কোনটো হ'ব
এটা এ টু আৰু বি পি হিচাপে কৰা কোনটো হ'ব এইটো আৰু চাই কেনেকৈ বি পি পৰা বি আৰু পি বিন্দুৰ পৰা ওলোৱা ৰেখাডাল বৃত্তৰ ক'ত লগ লাগিছে আৰু এইপিনে ক'ত লগ লাগিছে গতিকে তোমালোকে ত্ৰিভুজ দুটা সৰ্বাংগ সম পালা এইটো বাহু এইটো বাহু এইটো বাহু এইটো বাহু আৰু এইটো মাজৰ কোণ গতিকে এছ এ এছ শর্ত প্ৰয়োগ কৰি ত্ৰিভুজ দুটা তোমালোকে সৰ্বাংগ সম কৰি পেলাবা সৰ্বাংগ সম কৰাৰ পিছত তোমালোকে কি কৰিবা যে ইয়াৰ বি ডি ইকুৱেল টু ইয়াৰ বি পিৰ লগত সমান বুলি দেখুৱাই দিবা হা বি ডি অংশটো এইটো কি হ'ব তোমাৰ কাৰণে চি পি চি টি হ'ব হা সৰ্বাংগ সম ত্ৰিভুজৰ অনুলগ্ন বাহু নহয়নে বাৰু আজিকালি এইবোৰ চলে গতিকে ইংৰাজীত লিখিব পাৰিবা এতিয়া তোমালোকে চোৱা আকৌ যদি মই এ বি চাপটোলৈ যাওঁগৈ এ বি চাপটোৱে কৰা কোন কোনটো এ আৰু বিৰ পৰা গৈ পেলাই ক'ত লগ লাগিছে এইটো গতিকে সমবাহ ত্ৰিভুজৰ প্ৰতিটো কোণে ষাঠি ডিগ্ৰী গতিকে এইটো কোণ ষাঠি হ'বই অট'মেটিকেলি এইটো কোণ ষাঠি আৰু এ বি চাপে আৰু কোনটো কোণ সৃষ্টি কৰিছে গতিকে এ আৰু বিৰ পৰা অহা এনেকৈ ৰেখাডাল ক'ত লগ লাগিছে পিত লগ লাগিছে গতিকে এইটো ষাঠি হৈ যাব তোমাৰ এইটো তোমালোকৰ ষাঠি হৈ যাব এতিয়া চোৱা তোমালোকক কি দি থোৱা আছে বি ডি ইকুৱেল টু বি পি বি ডি ইকুৱেল টু বি পি এইডালে এইডালে তোমাৰ সমান বুলি দি থৈছে এইডালে এইডালে সমান হ'লে এইটোতো তোমাৰ কি ত্ৰিভুজ হ'ব এইটো তোমালোকৰ হ'ব সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজৰ কি হ'ব ভূমি সংলগ্নৰ কোন দুটা সমান গতিকে এই দুটা বাহু সমান মানে সমান বাহু দুটাৰ বিপৰীত কোন দুটা সমান গতিকে এইটো ষাঠি হ'ব এইটো ষাঠি এইটো ষাঠি আল্টিমেটলি এইটো ষাঠি গতিকে ত্ৰিভুজ তোমাৰ কি হৈ যাবগৈ সমবাহু ত্ৰিভুজটোলৈ সলনি হৈ যাবগৈ সমবাহু ত্ৰিভুজ সেইকাৰণে আমি কি লিখিছোঁ এ চি বি এ কোণটোৰ লগত সমান বি পি ডি বি পি ডি তাৰমানে এই কোণটো সমান হ'ব এইটোৰ লগত এইটো একে চাপৰ এ বি ওপৰৰ কোণ তাৰ লগত বি ডি পিটো কেলৈ সমান হ'ব এই দুটা বাহু সমান হোৱাৰ কাৰণে এই দুটা কোণ সমান হ'ল আৰু এই দুটা কোণ ষাঠি ষাঠি হোৱাৰ কাৰণে অট'মেটিক এইটো ষাঠি গতিকে ত্ৰিভুজ বি ডি পিটো কলৈ সলনি হ'ল সমবাহু ত্ৰিভুজলৈ সলনি হ'ল এতিয়া মই তোমালোকে চোৱা বাকী যিকণ আছে মই তোমালোকক ওপৰত কৰি দিছোঁ তোমালোকে কেৱল লক্ষ্য কৰি থাকা আমি প্ৰমাণ কোনটো কৰিব লাগিব মই কাষতে লিখি থৈছোঁ তোমালোকে চাই থাকা সেই অংশটো কৰিলে তোমালোকৰ প্ৰমাণটো সম্পূৰ্ণ হ'ব যেতিয়া তোমাৰ বি ডি পি সমবাহু হৈ গ'ল গতিকে তুমি লিখিব পাৰিবা বি ডি পি বুলি কি লিখিব পাৰিবা বি ডি ইকুৱেল টু বি পি ইকুৱেল টু পি ডি ডি পি লিখিলেই হ'ল গতিকে সমবাহু ত্ৰিভুজৰ তিনিটা বাহু সমান এতিয়া তোমাৰ প্ৰমাণটো কৰিবৰ কাৰণে তুমি কিহৰ সহায় ল'ব লাগিব চোৱা ইয়াত এ পি এ পি বাহুটো তুমি বা পি এ যি লিখা আৰু পি এ মানে কি হ'ব পি এ মানে হ'ব এ ডি যোগ কি হ'ব ডি পি হ'ব ঠিক আছে এ ডি যোগ ডি পি মানেই হ'ল তোমাৰ এ পি ৰেখাডাল এতিয়া এ ডি ঠাইত তুমি কি লিখিব পাৰিবা এ ডি ঠাইত তোমালোকে লিখিব পাৰিব এ ডি অংশটো কাৰ লগত সমান আছিলে পি চিৰ লগত সমান আছিলে দেখিছা নহয় পি চি চি পি একেটাই আছে এইটো অংকনত আমি লিখিছিলোঁ গতিকে এইটো তুমি লিখিব পাৰা পি চি বুলি লিখি দিয়া ঠিক আছে যিহেতু এ ডি ইকুৱেল টু পি চি ঠিক আছে এইটো ইতিমধ্যে অংকনত পাই আহিছোঁ তাৰপিছত তোমালোকে চোৱা ডি পি ডি পি অংশটো এতিয়া ইয়াৰ কাৰ লগত সমান হ'ব ডি পি অংশটো পি বি পি লগত সমান হ'ব বি পি পি বি একেটাই এয়া তোমালোকৰ প্ৰমাণ ইতিমধ্যে হৈ গ'ল এইটোকে তোমালোকে ধুনীয়াকৈ সজাই পেলাই প্ৰমাণটো মেইন লাইনৰ লগত সমান কৰি দিবা বা এইটো আগলৈ লৈ আনা গতিকে পি বি বি পি পি বি একেটাই আৰু এইটো কি ভাবক পি চি তে হেন্স দ্য থিয়ৰাম গতিকে তোমাৰ প্ৰমাণটো সম্পূৰ্ণ হৈ গৈছে শেষত তোমালোকে প্ৰমাণ কৰা হ'ল বুলি লিখি দিবা গতিকে তোমালোকৰ ইয়াত এটা কথাই মই তোমালোকক কওঁ যে অংকনটো অংকনটো আমি এই এ পি ৰেখাডালৰ ওপৰত যে এটা বিন্দু ডি লৈ পেলাই যে সেই এ ডি অংশটো যে পি চিৰ লগত সমান কৰিছিলোঁ সেই কথাটো মনত ৰাখিবা আৰু বাকী কামখিনি তোমালোকে একো অসুবিধা নোপোৱা গতিকে প্ৰমাণটো ইমানতে শেষ কৰিলোঁ এই ভিডিঅ'ত তোমালোকৰ এই পাঁচটা প্ৰশ্ন সমাধান পালা নেক্সট ভিডিঅ'ত তোমালোকৰ অনুশীলনী সম্পূৰ্ণ হৈ যাব